বন্ধু অকল তোমালোকৰ কাৰণে যে এটা মই ফটো এডিটিং কৰি আনিছোঁ, নিশ্চয় তোমালোকে চালে গম পাবা। আৰু প্লিজ ইয়াৰ ছাবস্ক্ৰাইব কৰো, লাইক কৰো, তেতিয়া ন মই ভিডিঅ' বনাই নিম, হয় নে নহয়? আৰু মই আজি বহুত মানে কিবা কিবি ভিডিঅ' বনাইছোঁ, আজি এইটো মই ফটো এডিটিং কৰা শিকিম। ব'লা মই টাইম ৱেষ্ট নকৰোঁ, ভিডিঅ'টো আগবাৰোঁ। ফটোখন এতিয়া মই ডাইৰেক্ট পিকচাৰত শ্বেয়াৰ কৰিম, শ্বেয়াৰ কৰাৰ পিছত অলপ লো ৱেডিং ল'ব পাৰোঁ তোমালোকে কি কৰিবা। অলপ মই এড ফটোত যাবা, কিন্তু মই আগতে কাট আউট কৰি লৈ লৈছোঁ, তোমালোকে কাট আউট ভালকৈ কৰি ল'বা। মই আগতে কাট আউট কৰা আছে আৰু বহুত টাইম লাগিব ন তোমালোকক দেখালে। ভালকৈ কাট আউট কৰি ল'বা, চাইজটো ভালকৈ জোখ কৰি ল'বা। মই এতিয়া হৈ গ'ল, মই আৰু কেইটামান পি এম জি লগাম। মই এতিয়া ফটো এতিয়া ৰাইট মাৰিম, ডাবল ৰাইট মাৰিবা। ৰাইট মাৰ পিছত এড ফটোত যাবা, এই দুটা পি এম জি লৈ ল'বা। তোমালোকে যদি নাম মই ডিছক্ৰিপশ্যনত দি দিম ডাউনলোড কৰি কেনে, বেকগ্ৰাউণ্ডটো মই ডিছক্ৰিপশ্যনত দি দিম ডাউনলোড কৰি, তোমালোকে ডাউনলোড কৰি কেনেকৈ এডিটিং কৰিব পাৰিবা। এইটো পি এম জি মই এতিয়া ৱেডত যাবা, তিনি নম্বৰ দুই নম্বৰ এক নম্বৰ তিনি নম্বৰটোত ক্লিক কৰিবা। তিনি নম্বৰ এনেকৈ মিলাই ল'বা, এইটোও ছেম প্ৰচেছ কৰিবা। এতিয়া গৈ যাবা তিনি নম্বৰটোত কৰিবা, এনেকৈ মিলাই ল'বা ফাৰ্ষ্টত তোমালোকে ভালকৈ। এইটোও মিলাই ল'ম, মিলাই কিনে এতিয়া মই এতিয়া মোৰ বডিত লাগি আছে, এইটো মই গুচাই দিম। ব্ৰাছ ওপৰত আছে, ব্ৰাছটো ল'বা এনেকুৱা। ৰাইট মাৰিবা, আৰু ৰাইট মাৰিবা আমাৰ হৈ গ'ল। এতিয়া মই আৰু এড ফটোত যাম, আৰু কেইটামান লগাব লাগিব। তোমালোকে মই যেইকেইটা পি এম জি ইউজ কৰিম এতিয়া চব ডিছক্ৰিপশ্যনত দি দিম, তোমালোকে ডাউনলোড কৰি কেনেকৈ এডিটিং কৰিবা। এড ফটোত মই এইকেইটা পি এম জি ল'ম, মই এইগিলা তলত টানি কিনে লৈ ল'ম। এইটো মই অলপ লগাই দিওঁ, ব্ৰাইটনেছ অলপ কমাই দিম, হৈ যাব। এতিয়া মই এইটো লগাম, স্ক্ৰীণত মাৰিবা, চেম্পু ৰাইট মাৰিবা, নাৰিবা এইটো যাব, ব্ৰাইটনেছটো কমাই দিব অলপ, হৈ গ'ল। এতিয়া এইটো মোৰ চেম এইটোও কৰিবা এনেকুৱা, চৰি চেম অলপ কমাই দিবা, নহ'লে বেছি ইমান মানে ইমান দেখা নাযায়, ৰিয়েলিষ্টিক নালাগিব, মানে এডিটিং কৰাৰ গমেই পাব। এডিটিং কৰা হয়ে, কিন্তু ইমান আৰু এডিটিং কম বুলি ভাল নালাগে ন। এতিয়া যাবা চেম এইটোও কৰিবা এনেকুৱা, কাম আছে কি ৰাইট মাৰিম, আৰু ডাবল ৰাইট মাৰিবা। তাৰপৰা এড ফটোত যাবা, আৰু এটা এনেকুৱা লৈ ল'ম, মই লোৱাৰ পিছত ছেম প্ৰচেছ কৰিবা। ব্ৰাছত ক্লিক কৰোঁ, আমাক এইটো জোতাত লাগি আছে, আমাক এতিয়া নালাগে। ৰাইট মাৰিম, ৰাইট মৰাৰ পিছত মই ব্ৰাইটনেছ অলপ কমাই দিম, হৈ গ'ল। তাৰপৰা আমাৰ হৈ গ'ল, এতিয়া মই ৰাইট মাৰিম, ফটোখন মই ছেভ কৰি ল'ম। কি অলপ মানে বেকগ্ৰাউণ্ডটো ব্লাৰ কৰিম, ব্লাৰ কৰিলে কেনেকৈ শ্বাইনিং আহে তোমালোকে চাবা। এতিয়া ৰাইট মাৰিবা, মৰাৰ পিছত এতিয়া মাৰিবা, এতিয়া মানে ভিউ চেৰিটোত মাৰিবা, এতিয়া মাৰিবা, ব্ৰাছত মাৰিবা, ব্ৰাছ মাৰি এতিয়া মাৰিবা। তোমাক যিগিলাখিনি জেগাত লাগে লৈ ল'বা, মই অলপ মানে দেখাই দিছোঁ জাষ্ট, এনেকৈ সৰু কৰি লৈ কিনে যিগিলা জেগাত নালাগে এইগিলা জেগাত এনেকৈ গুচাই গুচাই দিবা। মই আৰু ভিডিঅ'টো ফাষ্ট কৰি দিম, নহ'লে
এতিয়া আমাৰ হৈ গেল, এতিয়া মই আগৰ ফটোখন আৰু এতিয়া আগৰটো চাওক, এতিয়াটো চাওক, আগৰটো চাওক, এতিয়াটো চাওক, আগৰটো চাওক, এতিয়াটো চাওক। আগতে মোৰ এনেকুৱা শ্বাইনিং নহা নাছিল, এতিয়া চাওক। এতিয়া মানে কি মই আৰু অলপ ব্লাৰ এইগিলা জেগাত অলপ দিয়া নাই, এইগিলা জেগাত দিব লাগিব অলপ। এনেকুৱা এনেকুৱা তোমালোকে ঘূৰি কৰিলোঁ বা আমার অল্প লাগিয়ে এসে বেয়া দেখা যাব। আগরটু এতিয়াটো, আগরটু এতিয়াটো, এতিয়াটো চাক আর আগরটু চাক। বন্ধুসকল, মই এতিয়া ৰাইড মাৰিম। ভিডিঅ'টো ভাল লাগে লাইক কৰিবা, ছাবস্ক্রাইব কৰিবা আৰু এনেকুৱা এডিটিং ভিডিঅ' চাই মোৰ চেনেলত পাই থাকিবা। আজিৰ কাৰণে বাই বাই।